কিছুদিন বিরতির পিছত পুনৰ কলিয়াবৰত আৰম্ভ হৈছে বাঘৰ সন্ত্ৰাক আৰু এইবাৰ কলিয়াবৰৰ হাতিমুৰাত বাঘে বিচৰণ কৰিছে আৰু মানুহৰ পোহনীয়া গোধন নিধন কৰিছে আৰু পথাৰত চৰি থকা গোধন নিধন কৰিছে আৰু এই মুহূৰ্তত আমি হাতিমুৰাত আছোঁ আৰু দেখুৱাইছোঁ এই মুহূৰ্তত বনবিভাগৰ লোকে সেই বাঘৰ সন্ধানত এনেদৰে হাবিৰ মাজলৈ সোমাই গৈছে আৰু যি এটা গৰু নিধন কৰি হাবিৰ মাজলৈ টানি দিছে আৰু ইয়াৰে হাতিমুৰাৰ এজন লোকৰ গৰু বাঘে চিকাৰ কৰি হাবিৰ মাজলৈ টানি নিছে আৰু এই মুহূৰ্তত আমি সেই স্থানতে আছোঁ য'ত কিছু সময় পূৰ্বে এটা গৰু বাঘে নিধন কৰি ইয়াৰ পৰা লৈ গৈছে আৰু এই যি বাঘ দীৰ্ঘদিন ধৰি কলিয়াবৰ বৃহত্তৰ এলেকাটোত বিচৰণ কৰি আছিলে কলিয়াবৰৰ হাতিমুৰাৰ পৰা ধৰি কামাখ্যা গাঁৱলৈকে এই বৃহত্তৰ অঞ্চলত বাঘে বিচৰণ কৰি আছিলে আৰু কিছুদিন কলিয়াবৰ চাহ বাগিচা বা তাৰ ৰাতি কাষৰ অঞ্চলৰ পৰা বাঘ আঁতৰি গৈছিল কিন্তু পুনৰ আকৌ এতিয়া হাতিমুৰাত দেখা গৈছে বাঘ আৰু হাতিমুৰাত ইতিমধ্যে আজি বাঘে এটা গৰু নিধন কৰিছে আৰু তাৰপিছতে এনেদৰে বন বিভাগৰ তৎপৰতা বন বিভাগে ফটকা ফুটাই বাঘক ইয়াৰ পৰা খেদ দিবলৈ চেষ্টা কৰিছে আৰু লগতে যি গৰু নিধন কৰিলে সেই গৰুটোৰ সন্ধানত এনেদৰে হাবিৰ মাজত সোমাই গৈছে বা গৰু কেইটা গৰু নিধন কৰিলে সেই তথ্য ল'বৰ বাবে বা কাৰ গৰু নিধন কৰিলে সেয়া জানিবৰ বাবে এনেদৰে হাবিৰ মাজত বাঘৰ সন্ধানত বন বিভাগে এনেদৰে অভিযান চলাইছে আৰু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ যি স্থানত বাঘে কিছু সময় পূৰ্বে বাঘে এটা গৰু নিধন কৰিছিলে সেই স্থানতে আমি আছোঁ আৰু বন বিভাগৰ লগতে স্থানীয় লোকেও সেই গৰুটোৰ সন্ধানত যি গৰু নিধন কৰিলে কিছু সময় পূৰ্বে সেই গৰু সন্ধানত বন বিভাগৰ লগতে স্থানীয় লোকেও সেই হাবিৰ মাজত সোমাই গৈছে তাৰ লগতে আমিও ইয়ালৈ আহিছোঁ সেই বাতৰি ল'বৰ বাবে য'ত বাঘে এই হাতিমুৰা অঞ্চলতো দীৰ্ঘদিন ধৰি সন্ত্ৰাস চলাই আহিছে প্ৰায় 20টাৰো অধিক গোধন নিধন কৰিলে হাতিমুৰা অঞ্চলত তাৰ সমান্তৰালকে শিলঘাটৰ কামাখ্যা গাঁৱৰ লগতে যি সোণাৰী গাঁও কলিয়াবৰ চাহ বাগিচাটো সন্ত্ৰাস চলাইছিল আৰু আমি এই মুহূৰ্তত আছোঁ হাতিমুৰাত কিছু সময় পূৰ্বে বাঘে এটা গৰু নিধন কৰিছে আৰু এই মুহূৰ্তত বন বিভাগৰ লোকে সেই গৰুটোৰ সন্ধানত এনেদৰে অভিযান চলাইছে আৰু ফটকা ফুটাই বাঘ এই স্থানৰ পৰা খেদি নিবলৈ চেষ্টা চলাইছে ইয়াত যিহেতু স্থানীয় লোক আছে স্থানীয় লোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু দীৰ্ঘদিন ধৰি এই অঞ্চলটোত বাঘে এক প্ৰকাৰ সন্ত্ৰাস চলাইছে আৰু আপোনাৰ ঘৰ ইয়াতে নেকি চাৰে 10টামানত ধৰিলে ইয়াতে আছে এতিয়া নাছিলে দুই চাৰিদিন ঘপককৈ আহিলে গৰু খুলি ইয়াত দুই তিনিটা বাঘ আছে ডাঙৰ ডাঙৰ বাঘ এতিয়া আজিলৈকে ধৰক এইটো কেইবাদিন নিউট্ৰেল আছিলে তাৰপৰা আকৌ এটা ছাগলী মাৰিলে দুৰ্গা পূজাৰ সময়ত নাই দুৰ্গা পূজাৰ আগত আছিলে তাৰপৰা নাইকিয়া আজি ঘপককৈ মাৰি দিলে গৰু এইটো ডাঙৰ গৰু গাই গৰু কেৰটিকা মোৰ ডাঙৰ গৰু এৰাল দিয়া নাই এৰি দিছিলোঁ এই জাকত মই ঘাঁহ কাটিবলৈ গৰু পোৱালি বনা আছে যে পথাৰত এই মই গৰু এৰি পেলাই ঘাঁহ কাটিবলৈ গ'লোঁ আহি পেলাই চাইছোঁ গৰুৰে এটা গৰু এই ল'ৰাটোৱে ক'লে বোলে এটা গৰু নাই নহয় আমাৰ ক'ত গ'ল তেতিয়া মই ভাবিছোঁ কোনফালে গ'লতো এইফালে গ'ল বুলি পেলাই ক'লে তেতিয়া এইফালে পৰা কোনফালে আহি পেলাই চাই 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 এইফালে গ'লোঁ এইফালে পৰা চাইছোঁ এতিয়া আহি পেলাই চাইছোঁ এইফালে পৰা আহিলোঁ দেখিছোঁ গৰু ইয়াত মাৰি আছে মোৰ শ্ৰী নম্বৰ বাহাদুৰ পহৰী ইয়াতে ঘৰ নিশ্চয়কৈ এইজন যিজন লোকে এই মুহূৰ্তত মন্তব্য দিলে তেওঁৰ গৰু এটা নিধন কৰিছে কিছু সময় পূৰ্বে আৰু এই মুহূৰ্তত আমি সেই হাবিৰ মাজত য'ত বাঘে গৰুটো আনি হাবিৰ মাজত থৈছেহি হয়তো পিছত আকৌ বাঘটো আহি এই গৰুটো ভক্ষণ কৰিব কিন্তু দেখা গৈছে এই অঞ্চলটো দীৰ্ঘদিন ধৰি বাঘৰ সন্ত্ৰাস অব্যাহত আছে আৰু আজিও পুনৰ বাঘে এটা গৰু নিধন কৰিলে কলিয়াবৰ হাতিমুৰাত আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।